আৰু ষ্টকত বহুত মাছ ৰাখিছে তেতিয়াহ'লে আপুনি সাৱধান হৈ যাওক আগতীয়াকে। আপুনি আপোনাৰ মাছৰ গ্ৰথ কেনেকৈ কৰিব ঠাণ্ডা দিনত, মাছক যিমান দৌৰাব আপুনি সিমানেই মাছে দানা খাব, আৰু মাছ দানা খালেহে গ্ৰথ হ'ব, আৰু যিমান প্ৰটিন পাব সিমান প্ৰটিনহে মাছৰ গাত সোমাব আৰু সিমানখিনি মাছৰ গ্ৰথ হ'ব। এসপ্তাহ 10 দিন পিছে পিছে তেতিয়াহ'লে মাছৰ বেমাৰ আজাৰ নহয়। ঠাণ্ডা দিন আহিছে, ঠাণ্ডা দিনৰ কাৰণে এইটো ট্ৰিটমেণ্ট ঠাণ্ডা দিন বুলি নহয়। আসাম ফিছ হেচাৰীৰ পৰা মই ফাৰুক আব্দুল্লাহ সকলো দৰ্শকক স্বাগতম জনাইছোঁ। ঠাণ্ডা দিনত মাছৰ গ্ৰথ বৃদ্ধি কৰাৰ উপায়সমূহ আপুনি জানিব পাৰিব। এই ভিডিঅ'টো যদি এইটো যে ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চায় তেতিয়াহ'লে এই ঠাণ্ডা দিনত আপুনি কি কেনেকৈ কি কৰিব সকলোখিনি আপুনি জানিব পাৰিব। ঠাণ্ডা দিনত যদি মাছৰ ফাৰ্মিং কৰে তেতিয়াহ'লে আপোনাৰ এটা ছিষ্টেমত চলিব লাগিব। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন পুখুৰীত শিঙি মাছৰ বৰ্ডাৰ ৰখা হৈছে, এতিয়া মাছ ধৰি আছে ইনজেকশ্যন কৰিবৰ কাৰণে। প্ৰথম কথাটো হৈছে যে আপুনি যদি মাছৰ ফাৰ্মিং কৰি আছে, মাছৰ ফাৰ্মিং কৰি লছৰ সন্মুখীন হৈছে, লছ হৈ আছে আপোনাৰ ৰৌমিকা ফাৰ্মিং কৰি, মানে IMC ফাৰ্মিং কৰি আপোনালোকে লোকেল মাছৰ ফাৰ্মিং কৰিব পাৰে। আৰু লোকেল মাছৰ ফাৰ্মিং কৰিলে আপোনালোকে 100% আপোনাৰ প্ৰফিট হ'ব। দ্বিতীয় কথাটো হৈছে কি, আপুনি যদি ভাবি আছে যে টেংকত মাছৰ ফাৰ্মিং নহয়, মাছৰ ফাৰ্মিং কৰিব নোৱাৰি, আমাৰ ইয়াত আহি চাই যাব টেংকত মাছৰ ফাৰ্মিং কেনেকৈ কৰিব লাগে, টেংকত মাছৰ ফাৰ্মিং হয়নে নহয়। আৰু ভিডিঅ'ত চাই আপোনালোকৰ যদি বিশ্বাস নহয় আপুনি ঘৰত আহি চাই যাব পাৰে। তৃতীয় কথাটো হৈছে যে আসাম ফিছ হেচাৰীত বৰ্তমান প্ৰডাকশ্যন চলি আছে, শিঙি মাছৰ প্ৰডাকশ্যন চলি আছে, শিঙি মাছৰ ব্ৰিডিং প্ৰডাকশ্যন চলি আছে। এতিয়া চাওক স্পন নমাই আছে, স্পন নমোৱাৰ পিছত পুখুৰীত লৈ যাব, পুখুৰীত স্পন এৰা কাম চলি আছে। আপুনি যদি বিচাৰি আছে যে উন্নত জাতৰ মাছৰ পোনা লাগে, উন্নত জাতৰ মাছৰ পোনা যদি বিচাৰি আছে তেতিয়াহ'লে আমাৰ আসাম ফিছ হেচাৰীত লগালগ যোগাযোগ কৰক। এতিয়া যোগাযোগ কৰক, আমি ফোন নম্বৰ দি দিছোঁ 9395240831, এইটো নম্বৰত যোগাযোগ কৰি উন্নত জাতৰ মাছৰ পোনা লৈ যাওক আৰু ফাৰ্মিং কৰক, আপুনি লাভান্বিত হওক। আপুনি যে দেখা পাইছে শিঙি মাছৰ পোনা, এইবিলাক শিঙি মাছৰ পোনা পিউৰ লোকেল হয় আৰু আমাৰ ইয়াত বহুত ষ্টক আছে। কিমানখিনি মাছৰ দৰকাৰ আছে আপোনাৰ, সিমানখিনি মাছেই লৈ যাব পাৰিব। 1,00,000, 2,00,000, 5,00,000, 10,00,000 যিমান লাগে সিমান লৈ যাব পাৰিব, বৰ্তমান ষ্টকত এভেইলেবল আছে। পঞ্চম কথাটো হৈছে যে আপুনি যদি মাছৰ ফাৰ্মিং অলৰেডি কৰি আছে আৰু ষ্টকত বহুত মাছ ৰাখিছে তেতিয়াহ'লে আপুনি সাৱধান হৈ যাওক আগতীয়াকৈ। ঠাণ্ডা যিহেতু আহি আছে আৰু ঠাণ্ডা অহাৰ আগত আপুনি সাৱধান হোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ। আপুনি সাৱধান হওক, নহ'লে আপোনাৰ মাছৰ বেমাৰ হ'ব পাৰে, আৰু যদি একবাৰ বেমাৰ হৈ যায় তেতিয়াহ'লে আপোনাৰ মাছৰ একেবাৰে অৱস্থা বেয়া হৈ যাব। এনেকুৱা অৱস্থা হ'ব আপুনি মাছ বচাব নোৱাৰিব, আৰু যদি বচায় তেতিয়াহ'লে আপোনাৰ মাছৰ ওপৰত বহুত খৰচ কৰিব লাগিব, বহুত টকা পইচা খৰচ কৰাৰ পিছতহে আপুনি মাছ বচাব পাৰিব। আৰু গোটেইখিনিতো নাবাচে, অকণমান হ'লেও মৰিব। আৰু যদি আপোনালোকে আগতীয়াকৈ মাছৰ ব্যৱস্থা কৰে তেতিয়াহ'লে আপোনাৰ বেমাৰ নহ'ব, আৰু বেমাৰ নহ'লে আপোনাৰ মাছৰ ফাৰ্মিঙত আপুনি অধিক টকা লাভান্বিত হ'ব পাৰিব, লাভ কৰিব পাৰিব, উপাৰ্জন কৰিব পাৰিব। আপুনি আগতীয়াকৈ মাছৰ ব্যৱস্থা কৰক, মাছৰ মানে পুখুৰীৰ পানীৰ ট্ৰিটমেণ্ট কৰি থাকক। আপুনি ট্ৰিটমেণ্টটো কেনেকৈ কৰিব, এই ট্ৰিটমেণ্টৰ ওপৰত আমি ভিডিঅ' আগত বনাই চেনেলত দিয়া আছে, সেই ভিডিঅ'বিলাক যদি আপোনালোকে চাই তেতিয়াহ'লে আপোনাৰ ট্ৰিটমেণ্ট আপুনি কৰিব পাৰিব মাছৰ। অষ্টম কথাটো হৈছে কি, আপুনি আপোনাৰ মাছৰ গ্ৰথ কেনেকৈ কৰিব ঠাণ্ডা দিনত। আপুনি আপোনাৰ মাছৰ গ্ৰথ ঠাণ্ডা দিনত কৰিব পাৰিব আৰু কৰাৰ ব্যৱস্থা হৈছে কি, আপুনি হয়তো আপোনাৰ পুখুৰীত এয়াৰটৰ চলাব লাগিব, নহ'লে আপোনাৰ পুখুৰীত আপুনি মেচিনে দি পেলাই পানী দিব লাগিব, নহ'লে মটৰ দি পেলাই পানী দিব লাগিব। পানী মুঠতে পানীটো লৰচৰ কৰিব লাগিব সদায় আৰু অক্সিজেনটো পূৰাপুৰি থাকিব লাগিব, তেতিয়াহ'লে আপোনাৰ মাছৰ গ্ৰথ 100% হৈ থাকিব আৰু মাছে পূৰাপুৰি দানা খাই থাকিব। মাছ মানে কি, মাছক আপুনি যিমান দৌৰাব সিমানেই মাছে দানা খাব। ঠাণ্ডা আৰু গৰমৰ লগত কোনো কথা নাই, মাছক যিমান দৌৰাব আপুনি সিমানেই মাছে দানা খাব, আৰু মাছ দানা খালেহে গ্ৰথ হ'ব, আৰু যদি দানা নাখায় মাছৰ গ্ৰথ নহয়। মাছে 1 কেজি খালে 1 কেজি দানা খাব, 1 কেজি যিমান প্ৰটিন পাব সিমান প্ৰটিনহে মাছৰ গাত সোমাব আৰু সিমানখিনি মাছৰ গ্ৰথ হ'ব। আৰু যদি মাছে একেবাৰে দানা নাখায়, মাছে দানা নাখালে মাছৰ গ্ৰথ ক'ৰ পৰা? ঠাণ্ডা দিনত মাছৰ গ্ৰথ হ'বৰ কাৰণে আমি এটা ব্যৱস্থা কৰি ৰাখিছোঁ, আৰু এই ব্যৱস্থাত আমি মাছৰ গ্ৰথ 100% হ'ব বুলি মই আশা কৰোঁ। কাৰণটো হৈছে কি, এৰাটৰ আমি কিনিব নোৱাৰি, এৰাটৰ 40-50 টকা দাম হয়, এৰাটৰ আমি কিনিব নোৱাৰি, সেইটো কাৰণে আমি নিজে এৰাটৰ বনাই লৈছোঁ। কেনেকৈ বনাইছোঁ, এটা 1/2 HP মটৰ, মানে 1 স্পীডতে আৰু কম, মানে 1/2 HP মটৰ দি পেলাই আমি এৰাটৰ বনাইছোঁ। চাইছেনে কেনেকৈ বনাইছোঁ, এটা পাইপৰ মুখত আপোনাৰ এটা এনকেপ লগাইছোঁ, লগাই পেলাই ফুটা কৰি দিছোঁ যাতে পানীটো ফ'ৰ্চ হয়। ফ'ৰ্চ হোৱাৰ কাৰণে পানীটো একেবাৰে পুখুৰীৰ মাজত গৈ পৰিছে, আৰু পৰাৰ কাৰণে পুখুৰীৰ চাৰিওফালে পানীটো ঘূৰি আছে, ডাইৰেক্ট মাজত আমি পেলাই আছোঁ পানীটো, এইটো ছাইডতো ঘূৰিছে, সেইটো ছাইডতো ঘূৰিছে, দুটা ছাইডে ঘূৰি আছে, সেইটো কাৰণে এৰাচন হৈ আছে, মানে অক্সিজেন পানীত দ্ৰৱীভূত অক্সিজেন বাঢ়ি আছে, সেইটো কাৰণে
মাছৰ গ্ৰোথ 100% হ'ব বুলি মই আশা কৰিছোঁ। আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ'বিলাক যদি নিয়মিত চাই থাকে তেতিয়াহ'লে জানিব পাৰিব কিমান গ্ৰোথ হয়। আপুনি যে দেখা পাইছে ছটিয়াই দিছে, চূণ আৰু পটাছ নিমখ একলগত মিক্স কৰি ছটিয়াই দিছে, আৰু এই চূণ পটাছ একলগত মিক্স কৰি যদি ছটিয়াই দিয়ে এসপ্তাহ 10 দিন পিছে পিছে তেতিয়াহ'লে মাছৰ বেমাৰ আজাৰ নহয়। ঠাণ্ডা দিন আহিছে, ঠাণ্ডা দিনৰ কাৰণে এইটো ট্ৰিটমেণ্ট, ঠাণ্ডা দিন বুলি নহয় গোটেই বছৰ এইটো নিয়মতেই দিব লাগে। 10 দিন পিছে পিছে চূণ পটাছ নিমখ দিব লাগে। আমাৰ মাছৰ ফাৰ্মিংটো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব। আমাক অকণমান উৎসাহিত কৰক যাতে আমি নিত্য নতুন ভিডিঅ'বিলাক যাতে আৰু ভালকৈ বনাব পাৰোঁ। আমি এতিয়া বিদায়।